হেল্ল নমস্কাৰ বন্ধুসকল, যে মানে কি এছ এছ চি চিজিএলৰ এপ্লাই কৰিব বিচাৰে ইতিমধ্যে মই নটিফিকেশ্যনটো ৰিলিজ কৰি দিছোঁ। যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে ডিছক্ৰিপশ্যন বক্সত লিংক আছে, নতুবা আপোনালোকে আই বটনত ক্লিক কৰিলে নতুনকৈ আপোনালোকে চাব পাৰিব তাৰ ৰিকুৱাৰমেণ্টৰ বিষয়ে, অৰ্থাৎ কেনেকুৱা ধৰণৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া বা সকলোবিলাক বস্তু মই তাতে ডিছকাছ কৰিছোঁ। বাছ আজি ভিডিঅ'টোত কেনেকৈ অনলাইন কৰিব ষ্টেপ বাই ষ্টেপ দেখুৱাই যাম। তো আহক, এছ এছ চি ডট এন আই চি ডট ইন এইটো হৈছে অফিচিয়েল ৱেবছাইট এছ এছ চি। তো ইয়াত যাব আপোনালোকে ডাইৰেক্টলি ক্লিক কৰিব, নাইবা তলত ডিছক্ৰিপশ্যনত লিংক দিয়া আছে যে অনলাইন এপ্লাই বুলি, তাতে ক্লিক কৰিলে এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব। তো ইয়াত আপোনালোকে যেতিয়া লেফ্ট চাইডত মন কৰিব, ইয়াত দিয়া আছে নিউ ইউজাৰ ৰেজিষ্টাৰ নাও বুলি। ফাৰ্ষ্ট অফ অল আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, তাৰপিছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হোৱাৰ পিছতে আপোনালোকে এপ্লাই কৰিব পাৰিব। তো আৰম্ভৰ পৰা দেখাম কেনেকৈ। নাম্বাৰ ওৱানত দিম ৰেজিষ্ট্ৰেশ্যন, ৰেজিষ্ট্ৰেশ্যনত কৈ দিওঁ তিনিটা প্ৰচেছত আমাৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হ'ব। নাম্বাৰ ওৱান বেচিক ডিটেইলছ, নাম্বাৰ টু এডিশ্যনেল আমাৰ কণ্টেক্ট ডিটেইলছখিনি আপলোড কৰিব লাগিব, তাৰপিছত ফটো আৰু চিগনেচাৰ আপলোড কৰিলে আপোনালোকৰ নিজৰ নিজৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হ'ব। তো ইয়াত এইখন হৈছে ফৰ্ম, য'ত দিয়া আছে নাম্বাৰ ওৱান ডু ইউ হেভ আধাৰ কাৰ্ড, যদি আধাৰ কাৰ্ড আছে য়েছ দিব, নাই যদি ন' কৰিব। যদি য়েছ কৰিব, ইয়াত আধাৰ কাৰ্ডৰ নাম্বাৰকেইটা ফিল আপ কৰিব লাগিব, দুইবাৰ দিব লাগিব। নাম্বাৰ ওৱানত আধাৰ কাৰ্ডটো নাম্বাৰটো দিব লাগিব, ছেকেণ্ডত সেই নাম্বাৰটোৱে বহাব লাগিব, অৰ্থাৎ ভেৰিফাই কৰিব লাগিব। তো যিহেতু আমি আধাৰ কাৰ্ড নাই, ত' ন' অপশ্যনত ক্লিক কৰিম, ইয়াত কোনো ধৰণৰ পুট কৰিব নালাগে। তাৰপিছত আধাৰ কাৰ্ড যদি নাই, কোনো ধৰণৰ কিবা এটা টাইপ অফ আই ডি দিব লাগিব, ইয়াত চিলেক্ট আমি কৰিম কি আপোনালোকে আই ডি দিব, পান কাৰ্ড, ভোটাৰ কাৰ্ড বা পাছপোৰ্ট, স্কুল কলেজ আই ডি, যিকোনো আই ডি দিব পাৰে। তো পান কাৰ্ড আপোনালোকে দি দিব, মেক্সিমাম পান কাৰ্ড থাকে, যদি পান কাৰ্ড নাই স্কুল বা কলেজৰ আই ডি দিব। তাৰপিছত আই ডি নাম্বাৰ দিব আপোনালোকৰ পান কাৰ্ডৰ যিটো নাম্বাৰ ডি পি কিউ এনেদৰে নাম্বাৰ, পান কাৰ্ডৰ নাম্বাৰ থাকে সেই নাম্বাৰটো বহাই দিব। তাৰপিছত দিয়া আছে নেম, আপোনালোকৰ নিজৰ নামটো কেপিটেল লিখিব, ফুল নামটো, কোনো ধৰণৰ চিৰি ইয়াত কোৱা হৈছে যে চিৰি, তাৰপিছত মিষ্টাৰ ইয়াত কোনো ধৰণৰ ব্যৱহাৰ নকৰিব, ডাইৰেক্টলি আপোনাৰ নিজৰ নামটো লিখি দিব। ফৰ এক্সাম্পল, মোৰ যদি নামটো ফিগু বৰা, মই এপ্লাই কৰিব বিচাৰোঁ, তেতিয়াহ'লে ডাইৰেক্ট ইয়াত চিৰি ফিগু বৰা বুলি লিখিব নালাগে, ডাইৰেক্টলি ফিগু বৰা বুলি লিখিব। ভেৰিফাই অপশ্যন আছে, অৰ্থাৎ সেই নামটোতে আপোনালোকে আকৌ এবাৰ চেঞ্জ কৰিব লাগিব, ফিগু বৰা নিজৰ নামটো হ'ব। সেইটো ইউভাৰ চেঞ্জ দিম, যদি আপোনালোকে আগলৈ গৈ নিজৰ চেঞ্জ নামটো চেঞ্জ কৰিব বিচাৰে, ইয়াত অপচেঞ্জ নো অপশ্যন আছে, আপোনালোকৰ যিটো কৰিব বিচাৰে এইটো কাৰণ নো অপশ্যনত চেঞ্জ কৰিব। তাৰপিছত যদি য়েছ কৰে, এই বাকীখিনি অপশ্যন আহিব, এইখিনি ইজাৰ নাই দি দিয়া কাৰণে। তাৰপিছত আজিকালি দেউতাৰ নাম, ফাদাৰ্ছ নেম বুলি কোৱা হয়, ইয়াতো ছিক্স টেনৰ লেট ডক্টৰ মিষ্টাৰ ইয়াত কোনো ধৰণৰ বহাব নোৱাৰিব, ডাইৰেক্টলি নিজৰ দেউতাৰ নামটো ফুল নাম কৰিব। তাৰপিছত ভেৰিফাইড ফাদাৰ্ছ নেম, নিজৰ দেউতাৰ নামটো আকৌ ইয়াত পুট কৰি দিব, মাদাৰ্ছ নেম, মাদাৰ্ছ নেমটো পুট কৰিব, দেউতাৰ মাদাৰ্ছ নেম এগেইন পুট কৰিব, দুবাৰ দুবাৰ, অৰ্থাৎ ভেৰিফাই হৈ আছে। তাৰপিছত ডেট অফ বাৰ্থটো, নিজৰ যিটো বাৰ্থ, ডেট অফ বাৰ্থ ডি ডি এম এম বাৰ্থ পুট কৰিব, ভেৰিফাই এগেইন এইটোত পুট কৰিব। মেট্ৰিকুলেশ্যন 10 class 80, যিটো আপোনালোকে মেট্ৰিক পাছ কৰিছে তাতে এটা চিৰিয়েল নাম্বাৰ থাকে, 5 4 3ত ওপৰত এছ এল নাম্বাৰ বুলি থাকে, সেই নাম্বাৰটো ইয়াত বহাই দিব। তাৰপিছত আহিলে এডুকেশ্যন বোৰ্ড, আপোনালোকৰ যিখন মেট্ৰিক পাছ কৰিছিল তেতিয়া বোৰ্ডখন কি আছিল, চি বি এছ ই নে সেবা, যদি সেবা হয় তেতিয়াহ'লে লিখিব ষ্টেট বোৰ্ড, ইয়াত আছে আসাম এডুকেশ্যন বোৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন বুলি কোৱা হয়। তাৰপিছত বা সেবা অপশ্যন আছে, যি বোৰ্ড হয় আপোনালোকে চিলেক্ট কৰি দিব। তাৰপিছত ভেৰিফাই এডুকেশ্যন, এগেইন সেইটোকে চিলেক্ট কৰি দিব যিটো হয়। তাৰপিছত দিয়া আছে ৰোল নাম্বাৰ, আপোনালোকৰ মেট্ৰিকৰ ৰোল নাম্বাৰটো পুট কৰিব, মেট্ৰিকৰ ৰোল নাম্বাৰটো পুট কৰাৰ পিছত, মেট্ৰিকৰ ৰোল নাম্বাৰটো পুট কৰাৰ পিছত এগেইন ভেৰিফাই অপশ্যন আছে, তো এগেইন সেই নাম্বাৰটোৱে বহাই দিব। ইয়াৰ পাছিং, কোনটো বছৰত আপোনালোকে হাই ছেকেণ্ডেৰী বা মেট্ৰিক পাছ কৰিছিল সেইটো উল্লেখ কৰিব, এগেইন সেইটো উল্লেখ কৰিব। তাৰপিছত আহিলে জেণ্ডাৰ, আপোনাৰ লিংগটো কি, মেল নে ফিমেল, চিলেক্ট কৰিব, ভেৰিফাই দুইবাৰ অপশ্যন আছে, দুইবাৰ ক্লিক কৰিব। লেভেল অফ এডুকেশ্যন, আপোনালোকে কিমান হায়েষ্ট কোৱালিফিকেশ্যন কিমান, ইয়াত চিলেক্ট কৰিব, হায়াৰ কোৱালিফিকেশ্যন কিমান, মেট্ৰিক পাছ যদি মেট্ৰিক পাছ চিলেক্ট কৰিব, হাই ছেকেণ্ডেৰী যদি হাই ছেকেণ্ডেৰী, যদি গ্ৰেজুৱেশ্যন বা পষ্ট গ্ৰেজুৱেশ্যন আছে চিলেক্ট কৰিব। তাৰপিছত দিয়া আছে আপোনালোকৰ মোবাইল নাম্বাৰ, ইয়াত মোবাইল নাম্বাৰ আৰু যিটো ইমেইল এড্ৰেছ পুট কৰিব দিছে, ইয়াত ভেলিড মোবাইল নাম্বাৰ দিব, অৰ্থাৎ অ' টি পি এটা চেণ্ড হ'ব, যাৰ জৰিয়তে আপোনালোকে লগ ইন কৰিব পাৰিব। ইউজাৰ লগ ইন কৰিলে আপোনালোকে লগ ইন কৰিব নোৱাৰিব, গতিকে মোবাইল নাম্বাৰ আৰু ইমেইল এড্ৰেছটো ভেলিড থাকিব লাগিব। তো ইয়াত চিলেক্ট কৰিব, ইয়াত মোবাইল নাম্বাৰটো দুবাৰ টাইপ কৰিব, কাৰণ ভেৰিফাই অপশ্যন আছে, ঠিক তেনেদৰে ইমেইলটো দুবাৰ টাইপ কৰিব। তাৰপিছত দিয়া আছে চেক আৰু ইয়াৰ পাৰ্মেণ্ট এড্ৰেছ, ইয়াত আপোনালোকে আসাম চিলেক্ট কৰিব, যিহেতু মই কথাখিনি অসমীয়া কৰিছোঁ। তাৰপিছত গোটেইখিনি হোৱাৰ পিছত চেক অপশ্যনত ক্লিক কৰিব, চেক অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ এডিশ্যনেল যিখিনি এডিশ্যনেল এণ্ড কণ্টেক্ট ডিটেইলছ আছে সেইখিনি ক্লিক কৰাৰ পিছত আপোনালোকৰ কণ্টেক্ট ডিটেইলছখিনি ফিল আপ কৰিব লাগিব। ফৰ এক্সাম্পল, পাৰ্মেণ্ট এড্ৰেছ, প্ৰেজেণ্ট এড্ৰেছ, তেনেকুৱা ধৰণৰ কণ্টেক্ট ডিটেইলছ আছে। তাৰপিছত ফটো আৰু ছিগনেচাৰ আপলোড কৰিব লাগিব, একদম চিম্পল প্ৰচেছ, মই আৰু দেখুৱাই নাথাকোঁ, ডাইৰেক্টলি অনলাইন প্ৰক্ৰিয়ালৈকে গুচি যাওঁ। ফটো আৰু ছিগনেচাৰটো কেনেকৈ চাইজ কমাব, তাতে দেখাই আছে কিমান চাইজ লাগিব, আৰু চাইজ অনুযায়ী আপোনালোকে মোবাইলৰ পৰা কমাব পাৰিব, যিটো ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, যিটো এপ্ছৰ জৰিয়তে আপোনালোকে ফটো আৰু ছিগনেচাৰটো কমাব পাৰিব। তো এইখিনি আছিল ৰেজিষ্ট্ৰেশ্যনৰ কথা, এতিয়া নেক্সট এপত দেখাম আমি অনলাইন কেনেকৈ কৰিব। তো আহক, অনলাইন প্ৰক্ৰিয়াখিনিৰ পৰা যিসকলে নেকি আগতে নিউ ইউজাৰ আছিল, অৰ্থাৎ যিসকলে নেকি নতুনকৈ কৰিছে আৰু লগতে যিসকলে নেকি আগতে ৰেজিষ্টাৰ কৰিছে এছ এছ চিত, সেইসকলৰ বাবে অনলাইনৰখিনি আৰম্ভ হ'ব। তাহ অনলাইনখিনি কৰে, যিখিনি নেকি অনলাইন কৰিব বিচাৰে, অনলাইনৰ ভিডিঅ'টো আৰম্ভ হৈছে। লেফ্ট চাইডত লগইন অপশ্যন আছে, ইয়াত দেখা পাব ফাৰ্ষ্টমান ইউজাৰ নেম, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো বহাব, তাৰপিছত পাছপোৰ্ট, যদি কোনোবাই পাছপোৰ্ট আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো পাহৰিছে তেতিয়া কোনো কথা নাই, ফৰগট পাছপোৰ্ট, ফৰগট ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অপশ্যন আছে, ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, উইদাউট ইমেইল এড্ৰেছ আপোনালোকে
ভিডিওটো ৰিকভাৰ কৰিব পাৰিব। তো ভিডিওটো চাই ল'ব কেনেকৈ কি কৰিব লাগে, বাকীখিনি ইয়াত কৈ দিছোঁ। প্ৰথম ৰেজিষ্ট্ৰেশ্যন নম্বৰটো বঢ়াব, তাৰপিছত পাছৱৰ্ডটো বঢ়াব, তাৰপিছত পেছাটো ভালদৰে টাইপ কৰি আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰি দিব। যেতিয়া আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰিব তেতিয়া এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব য'ত আপোনালোকৰ নিজৰ নাম আহিব আৰু লগত বিভিন্ন ধৰণৰ অপশ্যন। তো ফাৰ্ষ্ট অফ অল নাম্বাৰ ওৱানৰে দি আছে কাৰণ এইটো ৰিচেণ্টলি বৰ্তমান আৰম্ভ হৈ আছে, য'ত লিখা আছে কম্বাইন গ্ৰেজুৱেট লেভেল। আগতে এটা কৈ দিছোঁ, যিসকলে নেকি গ্ৰেজুৱেশ্যন কৰিছে লাষ্ট ইয়াৰ তেওঁলোকে এপ্লাই কৰিব পাৰিব। গ্ৰেজুৱেশ্যন কমপ্লিট কৰাবিলাকেতো এপ্লাই কৰিব, সেইটো মাষ্ট বি, বাট যিসকলে নেকি লাষ্ট ইয়াৰ আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। তো আহি গ'ল এপ্লাই অপশ্যন, এপ্লাই অপশ্যনত ক্লিক কৰি দিব। এপ্লাই অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিব পাব য'ত অলৰেডি কিছুমান বস্তু চিলেক্ট হৈছে, যেতিয়া নেকি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন সময় দিছিল। তো ইয়াত চিলেক্ট কৰিব লাগিব নাম্বাৰ ওৱানত প্ৰিফাৰেন্স অফ এক্সামিনেশ্যন চেণ্টাৰ। ফাৰ্ষ্ট অফ অল এক্সামিনেশ্যন চেণ্টাৰখিনি প্ৰিফাৰেন্স কৰি দিব, যিসকল নেকি আছামৰ পৰা বিলং কৰে, অৰ্থাৎ অসমে কৰিছোঁ, অসমৰ কথাই কৰিছোঁ। তো ফাৰ্ষ্ট অফ অল আপোনালোকে গুৱাহাটী চিলেক্ট কৰিব, মেক্সিমাম ষ্টুডেণ্টৰ বা মেক্সিমাম কি হয় যে গুৱাহাটী চিলেক্ট কৰিব নাম্বাৰ ওৱান অপশ্যন আছে, এনিয়াৰ গুৱাহাটী চিলেক্ট। ফাৰ্ষ্টটো চিলেক্ট কৰাৰ পিছত গোটেইখিনি ওচৰত আহিব ডিব্ৰুগড়, নেক্সট আহিব আপোনালোকৰ যোৰহাট। আপোনাৰ ইচ্ছামতে যিটো চেণ্টাৰ ওচৰত হয় সেইটো চিলেক্ট কৰিব। তাৰপিছত ৱেডাৰ এক্সাৰ্ভিছ কৰে নো, যিখিনি অপশ্যন আছে নো টাইপ কৰিব। তাৰপিছত দিয়া আছে এইখিনি ক্লিক নহয়, ডাইৰেক্টলি যিটো নো অপশ্যন হয় সেইখিনি ক্লিক কৰিব। তাৰপিছত আহি গ'ল আপোনালোকৰ ইয়াত চিলেক্ট কৰিব যিটো নো হয়, ইমান কৈ থাকিব দৰকাৰ নাই। তাৰপিছত এতিয়া আপোনালোকে এল ছিলেকশ্যন বিচাৰে তেতিয়াহ'লে ইয়েছ কৰিব। তাৰপিছত এডুকেশ্যন কোৱালিফিকেশ্যনটো চিলেক্ট কৰিব, যিসকলে নেকি গ্ৰেজুৱেশ্যন কৰিছে তেতিয়াহ'লে গ্ৰেজুৱেশ্যন কৰাবিলাকে লিখিব আপোনালোকে বি এছ চি বা বিকম বা বি এ ক'ত কৰিছে সেইটো ছাবজেক্ট অলপ ভালদৰে চিলেক্ট কৰিলে দেখা পাব। আৰু যিসকলে নেকি গ্ৰেজুৱেশ্যনৰ লাষ্ট ডেট আছে লাষ্ট ইয়াৰ তেওঁলোকে ফিফ্থ ইয়েৰ বা ফিফ্থ ইয়েৰ যিসকলে নেকি পঢ়িছে তেওঁলোকে আধাৰ চব চিলেক্ট কৰিব। তাৰপিছত ডু ইউ ৱান টু মেক ইয়ৰ পাৰ্চনেল ইনফৰমেশ্যন এভেইলেবল নো অপশ্যনত ক্লিক কৰি দিব। তাৰপিছত এইখিনি হ'ল আপোনালোকৰ মেছেজ আৰু আগতে যিসকলে আপলোড কৰিছে ফটোৰ চিন আছে সেইখিনি আহি গৈছে। তাৰপিছত আপোনালোকে কি কৰিব, এই যিটো এভি অপশ্যন আছে তাতে ক্লিক কৰি ইয়াত টাইপ কৰিব কেপচাটো, য'ত কেপচা ইয়াত দিয়া আছে এল এছ জি চি এফ কেপিটেলত দিয়া আছে, টাইপ কৰি প্ৰিভিউ অপশ্যনত ক্লিক দিব। তেনেকুৱা প্ৰিভিউ অপশ্যনত ক্লিক কৰিলে অলপ লোডিং ল'ব, তাৰপিছত আহি গ'ল আপোনালোকৰ যিখিনি ইনফৰ্মেশ্যন সেইখিনি আহি যাব। তাৰপিছত আপোনালোকে দেখা পাব যে ইয়াত দিয়া আছে প্লিজ চি পেৰা 21 অফ দ্য নটিছ এক্সামিনেশ্যন দিয়া আছে, ভালদৰে চাই ল'ব। তাৰপিছত ইয়াত অপশ্যন আহি গ'ল আপোনাৰ লাষ্ট অপশ্যন, ইয়াত দুটা অপশ্যন আছে ইডিট আৰু মডিফাই। আৰু ইয়াত আপোনালোকে ইডিট আৰু মডিফাই অপশ্যন ক্লিক কৰিলে কিবা যদি ভুল আছে তেতিয়া যদি গম পাইছে তেতিয়া ইডিট কৰি আপোনালোকে চাব পাৰিব। যদি কোনো ধৰণৰ ভুল নাই তেতিয়াহ'লে ডাইৰেক্টলি ছাবমিট বটনত ক্লিক কৰিব, ইয়াত ছাবমিট বটনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকুৱা এটা আহিব য'ত আপোনালোকে অ'কে মাৰিব, অ'কে মৰাৰ পিছত ইয়াত দিয়া আছে ইউ কেন নট ইডিট আফটাৰ ফাইনেল ছাবমিশ্যন, ইয়াত ছাবমিশ্যন কৰাৰ পিছত কোনো ধৰণৰ ইডিট কৰিব নোৱাৰিব। তাৰপিছত ডাইৰেক্টলি ডু ইউ ৱান টু প্ৰচিড ফৰ পে'মেণ্ট ইয়াত একচেপ্ট কৰিব, বা যদি আপোনালোকে পে'মেণ্ট এতিয়া বৰ্তমান কৰিব নিবিচাৰে তেতিয়াহ'লে প্ৰিণ্ট দিব, প্ৰিণ্ট অপশ্যনত ক্লিক কৰিব। যদি পে'মেণ্ট কৰিব বিচাৰে ইয়েছ কৰি দিব, মই পে'মেণ্টটো পিছত কৰি দিম। আৰু পে'মেণ্ট অপশ্যনটো দেখুৱাব নোৱাৰিম কাৰণ এ টি এম মোৰ হাতত নাই। আৰু লগতে কৈ দিছোঁ এ টি এমৰ পৰা পে'মেণ্ট কৰিব যদি নাজানে তেতিয়া তলত ডিছক্ৰিপশ্যনত আৰু এটা ভিডিঅ' দি আছে, তাৰ জৰিয়তে আপোনালোকে পে'মেণ্ট কৰিব পাৰিব। সেইখিনি আছে চিম্পল প্ৰচেছ, ডাইৰেক্টলি আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন প্ৰিণ্ট হৈ গ'ল, দেখা পাব এইখন। তো এতিয়া ডাইৰেক্টলি আপোনালোকে পে'মেণ্টটো কৰিলে ফাইনেল ছাবমিশ্যন হৈ থাকিব। তো এইখিনি আছিল অনলাইন প্ৰক্ৰিয়াৰ কথা, একদম চমুকৈ জনালোঁ। ভিডিঅ'টো স্কিপ নকৰিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কথা নকওক। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, বাকী একো কথা নকওক।